ৰুণ এতিয়াৰ পৰা ইয়াত থাকিব, সেইখন ঘৰত নহয়। ইয়াত তেওঁলোক মোৰ নিজৰ মা দেউতা হয়। মইহে জানো মোৰো তেওঁলোকক এবাৰ ওচৰৰ পৰা চাবলৈ কিমান মন গৈ আছে। দেউতা, তুমি যদি কোৱা মাৰ লগত কথাবোৰ আলোচনা কৰিব লাগে, মই সেইটোও কৰিম। নাই, নালাগে। অৰ্ধাংগিনী আজিৰ খণ্ডটো উপভোগ কৰক নিশা 8:30 বজাত।